Hello friends, welcome to our YouTube channel. আৰু আপোনালোকে নিশ্চয় গম পায় যে আমি ইন্টারনেটৰ পৰা টকা উপার্জন কৰিব পাৰো এনে বহুত পদ্ধতি আছে তাৰ মানে ফেসবুক ইউটিউব এনেকুৱা চেনেল খুলিও আমি টকা উপার্জন কৰিব পাৰো কিন্তু আজি আমি এনেকুৱা এটা বিষয়ৰ ওপৰত কথা পাতিম যিটো হয়তো আপোনালোকে শুনা পাইছে বা শুনা পোৱা নাই যদি পাইছে ভাল কথা যদি পোৱা নাই তেনেহলে আমি আজি বিটকয়নৰ ওপৰত কথা পাতিম আসলতে বিটকয়ন টু কি আৰু ইয়াক আমি কেনেকৈ উপার্জন কৰিব পাৰো বা বিটকয়ন যিটো হেইটো আমাৰ ইণ্ডিয়ান হিচাপত বা ভাৰতীয় হিচাপত যদি এক বিটকয়ন হয় তেনেহলে কিমান পইচা আমি সকলো কথা এই ভিডিওতে পাতিম আৰু যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ আহি আছে তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব পৃথিবীৰ সকলো দেশৰ এটা কাৰেন্সি থাকে দেখন চলাৰ বাবে ধৰি লওক ভাৰতবৰ্ষৰ যিটো কাৰেন্সি হৈছে হৈছে ৰুপিয়া বা আমেৰিকাৰ যিটো কাৰেন্সি সেইটো হৈছে ডলাৰ আৰু সেই কাৰেন্সিবিলাক প্ৰত্যেক দেশৰ গভৰ্ণমেণ্ট আৰু বেংকৰ দ্বাৰা নিয়ন্ত্ৰণ হৈ থাকে যেনেকৈ আমাৰ ভাৰতৰ চৰকাৰৰ আৰু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ আণ্ডাৰত আমাৰ ৰুপি যিটো সেইটো চলি থাকে আমেৰিকাৰ ডলাৰ যিটো তেনেকুৱা চলি থাকে কিন্তু বিটকয়ন যিটো সেইটো কোনো চৰকাৰৰ বা কোনো মানে মানুহৰ অধীনত নহয় এইটো অপেনলি ইণ্টাৰনেটত এটা কাৰেন্সি হয় আপুনি ইণ্টাৰনেটত এইটো কিনিব পাৰে ইণ্টাৰনেটত এইটো বেচিব পাৰে যেনেকুৱা ধৰি লওক আপোনাৰ হাতত যদি 100 টকা এটা থাকে তেনে আপুনি সেইটো চুব পাৰে পকেটত ৰাখিব পাৰে বা আপুনি এইটোৰে কিবা এটা কিনিব পাৰে কিন্তু বিটকয়ন যদি আপুনি কিনে তেতিয়াহ'লে বিটকয়নটো আপোনাৰ ইণ্টাৰনেটত এটা একাউণ্ট থাকিব বা ৱেবছাইট ইণ্টাৰনেটৰ যিটো বিটকয়নৰ ৱেবছাইট থাকিব তাত এটা একাউণ্ট থাকিব তাত আপুনি জমা কৰিব আৰু ইণ্টাৰনেটৰ মানে পৰা বেলেগ এজনক বেচিব পাৰে কিন্তু আপুনি এইটো পকেটত ল'ব নোৱাৰে বা কাকো দিব নোৱাৰে বা আপুনি ক'ৰবাত খৰচ কৰিব নোৱাৰে সেইটো অকল তেতিয়া খৰচ কৰিব পাৰিব যেতিয়া ইণ্টাৰনেটত কোনোবা এজন মানুহে বিটকয়নটো একচেপ্ট কৰে তেতিয়া তাকহে বেচিব পাৰিব আচলতে বিটকয়ন যিটো সেইটো যদি মই বুজাই দিওঁ তেনেহ'লে আপুনি যদি পেটিএম ৱালেট ব্যৱহাৰ কৰে তেনেহ'লে নিশ্চয় আপুনি দেখা পাইছে যে পেটিএমত যদি আপুনি কাৰোবাক 1000 টকা এটা পইচা পঠিয়ায় তেনেহ'লে মানুহজনে অকল পইচাটো ৰিচিভ কৰিছে সেইটো গম পাব ইয়াত মানে যদি ক'ৰবাত ক'ৰবাত পেটিএমৰ পৰা একচেপ্ট কৰে মানুহে তেতিয়াই পইচাটো দিব পাৰে কিন্তু ইয়াৰ পৰা মানুহজনে পইচাটো ওলাব নোৱাৰে একো কৰিব নোৱাৰে ঠিক বিটকয়নো ঠিক তেনেদৰে বিটকয়নটো মানে আমি অকল দেখা পাওঁ যে আমি ষ্টৰেজ কৰি ৰাখি থৈছোঁ ইমান বিটকয়ন আছে মোৰ একাউণ্টটোত মই কাৰোবাক বেচিব পাৰিম কিন্তু মই সেইটো মানে ফিজিকেলি দেখিব নোৱাৰোঁ সেইটো ফিজিকেলি কোনো আকাৰ নাই বিটকয়ন যিটো সেইটো 2008 চনত সতোশি নাকামোটো নামৰ এজন মানুহে প্ৰথমে আৱিষ্কাৰ কৰিছিল আৰু তেতিয়াৰ সময়ত ইয়াৰ মানে মূল্যটো আছিল 2008 চনত মানে 5 টকা আছিল এটা বিটকয়নৰ দাম আৰু আজি যিটো সময়ত মই ভিডিঅ'টো বনাই আছো বৰ্তমানত ভাৰতীয় টকা হিচাপত যদি মই বিটকয়নটো কনভাৰ্ট কৰোঁ এটা বিটকয়নৰ দাম হৈছে 1,24,400 টকা আৰু যদি আমেৰিকান কাৰেন্সি হিচাপত মই কনভাৰ্ট কৰোঁ তেনেহ'লে 15,900 টকা বৰ্তমানে বিটকয়নৰ মূল্য আৰু এই মূল্যটো যে আজি ইয়াত আছে কালি হয়তো ইয়াৰ ওপৰতো যাব পাৰে বা তলতো আহিব পাৰে কাৰণ এইটো চৰকাৰৰ কোনো নিয়ন্ত্ৰণ নাই বা চৰকাৰে ইয়াৰ কোনো ৰেটটো ফিক্স কৰি ৰখা নাই এইটো ডিমাণ্ড এণ্ড ছাপ্লাই মানে যিমান মানুহ কিনোতা ওলাব সিমান মূল্যটো বাঢ়িব যেতিয়া মানুহে নিকিনা হৈ যাব তেতিয়া মূল্যটো কমি যাব সেইটো কাৰণে বিটকয়নত মানে লাভ আৰু লছ হোৱাৰ সম্ভাৱনাটো অধিক কেতিয়াবা আপুনি ইমান লাভৱান হৈ যাব যেতিয়া মানুহৰ ডিমাণ্ড বেছি থাকিব মানুহে কিনিব বেছি তেতিয়া আপুনি লাভৱান বেছি হ'ব আৰু যেতিয়া মাৰ্কেটটো ডাউন হৈ যাব কাৰণ আজি 15,900 ডলাৰ আছে বিটকয়নৰ এটা মূল্য কালি যদি 15,000 টকা হৈ যায় তেনেহ'লে এদিনত কিমান লোকচান হৈ গ'ল গতিকে বিটকয়নটো কোনো চৰকাৰী অথৰিটি নাই বা এইটো অপেনলি মাৰ্কেটত চলি আছে মানুহে বিশ্বাস কৰি আছে যে বিটকয়ন এটা কাৰেন্সি আৰু কিনি আছে সেইটোৱে অকল বিটকয়নটো মানে কোনো দেখাৰ ধৰণৰ কোনো বস্তু নহয় আপুনি বিটকয়ন পাব ক'ত বা কিনিব কেনেকৈ মানে বিটকয়ন কিনাৰ কাৰণে কিছুমান ৱেবছাইট আছে প্লে ষ্ট'ৰত যদি আপুনি যায় তেনেহ'লে বিটকয়ন ৱালেট এটা আছে বা ভাৰতবৰ্ষত যদি আপুনি ইণ্টাৰনেটত ছাৰ্চ কৰে জিপে.com তাৰ পৰাও গৈ পেলাই আপুনি বিটকয়ন মানে এইটো এপ ডাউনলোড কৰাৰ পিছত বা যিটো ৱেবছাইট আছে সেইটো খোলাৰ পিছত আপোনাৰ আই ডি প্ৰুফ দি পেলাই এটা ৱালেট ক্ৰিয়েট কৰা হয় আৰু তাত আপুনি মানে বিটকয়নটো কিনিব পাৰে এটা বিটকয়নৰ মূল্য হৈছে 1,24,000 টকা কিন্তু আপুনি 1,24,000 যে কিনিব লাগিব তেনেকুৱা নহয় ধৰি লওক যদি আমি 1 টকা বুলি কওঁ তেনেহ'লে ইয়াত 100 পইচা আছে মানে সৰু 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 100টা পইচাৰে 1 টকা গঠন হৈছে ঠিক তেনেকুৱা বিটকয়ন যিটো সেইটো 10,000 সতোশি মানে সতোশিজন মানুহৰ নাম আছিল সেই নামেৰে নামাকৰণ কৰি 10,000 সতোশিৰে মানে এক বিটকয়ন হয় গতিকে আপুনি যদি কিনিব বিচাৰে একদম সৰু এটা মানে টুকুৰা সেই 10,000 সতোশি মানে প্ৰথমে আপুনি এটা জিৰ' দিব ইয়াৰ পিছত
এটা দশমিক দিব দি পেলাই আটটা শূন্য দি লাষ্টত এক এটা দিব মানে ইমান সৰু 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 টুকুৰা টুকুৰ কৰি আমি কিনিব পাৰোঁ যদি গতিকে আপুনি যিমানৰ ইচ্ছা কৰে তাত গৈ পেলাই বিটকয়নটো কিনিব যদি আপোনাৰ হাতত 10,000 টকা আছে আপুনি 10,000 টকাত কিনিব পাৰে যদি আপোনাৰ 20,000 আছে আপুনি 20,000 কিনিব পাৰে মানে আপুনি যিমান ইচ্ছা সিমান কিনিব পাৰে কিনি পেলাই ষ্টৰেজ কৰি ৰাখিব পাৰে বা যদি আপুনি লগে লগে বেচিব বিচাৰে তেনেহ'লে লগে লগে কিনি থোৱা মানুহৰ অভাৱ নাই আৰু এইটো যে অকল আপুনি মানে ভাৰতবৰ্ষত বেচিব তেনেকুৱা নহয় পৃথিৱীৰ যিকোনো দেশত আপুনি বিটকয়নটো যিকোনো দেশৰ পৰা বেচিব লাগিব যেতিয়া আপুনি কাৰোবাক বিটকয়নটো বেচিব তেতিয়া মানে বিটকয়ন মাইনিঙৰ সহায়ত মানে যিটো লেনদেন হয় সেইটো সফল হয় এতিয়া আপুনি মনে মনে ভাবিব যে মানে বিটকয়ন মাইনিং কি ধৰি লওক যদি আপুনি কোনোবা মানুহ এজনক পইচা পঠাব বিচাৰে মানুহজন আপোনাৰ ওচৰত নাই তেনেহ'লে আপুনি নিশ্চয় বেংকৰ সহায় ল'ব বেংকত যোৱাৰ পিছত আপোনাক এটা প্ৰচেছ দিয়া হ'ব যে কাগজ এখন লওক মানুহজনৰ একাউণ্ট নম্বৰ লওক ইয়াৰ পিছত আপোনাক এটা চাৰ্জ কাটিব পইচাটো মোবাইলত ট্ৰান্সফাৰ কৰা বা ক'ৰবাত ট্ৰান্সফাৰ কৰা ঠিক তেনেদৰে যেতিয়া আপুনি বিটকয়ন কাৰোবাক বেচিব বা কাৰোবাৰ পৰা কিনিব লগে লগে এতিয়া আপোনাৰ আইডিটো ফেক নে সেই মানুহজনৰ আইডিটো ফেক এনে কেনেকুৱা প্ৰমাণ কৰিব সেইটো ক্ষেত্ৰত মানে কিছুমান মাজত মানুহ থাকে আৰু মানুহবিলাকে মানে আপোনাৰ যিটো ট্ৰানজেকশ্যন সেইটো সফল কৰে আৰু সেইটো প্ৰচেছ কৰাৰ কাৰণে 10 মিনিট 15 মিনিট এটা টাইম থাকে আৰু সেইটো মানে বিটকয়ন মাইনিং বুলি কোৱা হয় ধৰি লওক যিবিলাক মানুহে এই ট্ৰানজেকশ্যনটো সফল কৰে সিহঁতৰ ওচৰত দামী দামী কম্পিউটাৰ শক্তিশালী চিপিইউ মানে এইবিলাক সকলো শক্তিশালী আৰু বিটকয়নৰ মাজত যে আপুনি কাৰোবাক অকলে যে কৈছে যে তুমি মোৰটো ট্ৰানজেকশ্যন সফল কৰি দিয়া তেনেকুৱা নহয় বিটকয়নটো মানে অপেন হিচাপত চলি আছে গতিকে যিকোনো মানুহে এইটো ট্ৰানজেকশ্যনটো কৰিব পাৰে যিজন মানুহে আগতে ট্ৰানজেকশ্যনটো কৰি দিব আপোনাক সেইজন মানুহে বিটকয়নৰ মানে পইচাটো পাব এটা ৰিৱাৰ্ড পাব আপোনাৰ ফালৰ পৰা দিয়া হ'ব এটা পইচা বা যিজনে কিনিব বিটকয়ন তেওঁ এটা মানে সৰু এটা পইচা দিব বিটকয়নৰ কিন্তু সকলো কাৰেঞ্চি ধৰি লওক ভাৰতবৰ্ষত কাৰেঞ্চি যিটো আছে এইটো মানে যে ভাৰত চৰকাৰে যিমান মন যায় সিমান চপাব নোৱাৰে তাৰ এটা লিমিট থাকে যে ইমান কাৰেঞ্চি হোৱাৰ পিছত মানে আৰু চপাব নোৱাৰে ষ্টক থাকে ঠিক তেনেদৰে বিটকয়নো এটা মানে লিমিট আছে যদি বিটকয়নত লিমিট নাথাকিলে হয় তেনেহ'লে আজিলৈকে কিমান মানুহে ডুপ্লিকেট বিটকয়ন যিটো সেইটো ওলাই পেলাই মানে ইণ্টাৰনেট ভৰি দিলে হয় বিটকয়নৰ যিটো লিমিট হৈছে সেইটো হৈছে 21 মিলিয়ন আৰু বৰ্তমানলৈকে মাইনিঙৰ সহায়ত সকলো সম্পূৰ্ণ কৰি পেলাই 13-14 মিলিয়ন মাৰ্কেটত আহি গৈছে আৰু বাকী যিবিলাক আছে এইবিলাক লাহে লাহে আহি থাকিব কিন্তু বিটকয়নটো নতুনকৈ কোনেও ওলাব নোৱাৰে এইটো অকল এজনৰ পৰা আনজনে কিনিব পাৰে বা এজনে আনজনক বেচিব পাৰে এইটো নতুনকৈ কোনেও মানে উৎপন্ন কৰিব নোৱাৰে আৰু মাইনিঙৰ সোৱাদ যিটো সৰু সৰু বিটকয়ন উৎপন্ন হয় সেইটো হৈ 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 কেতিয়াবা 21 মিলিয়ন হৈ যাব পাৰে আৰু যদি আপুনি বিটকয়ন কিনিব বিচাৰে তেনেহ'লে যাওক প্লে ষ্ট'ৰত গৈ পেলাই বিটকয়ন ৱালেট বা গুগলত গৈ পেলাই জিপে ডাউনলোড কৰি পেলাই আপোনাৰ একাউণ্ট এটা খোলক ইয়াৰ পিছত আপুনি সৰু সৰু মানে কম পইচাৰে বিটকয়ন কিনক কিনা বেচা কৰক আপুনি লাভৱানো হ'ব পাৰে কিন্তু বিটকয়নটো যিহেতু চৰকাৰৰ কোনো ফিক্স কৰা ৰেট নাই বা এইটো এটা ফিক্স কাৰেঞ্চি নহয় সেইটো কাৰণে কেতিয়াবা বিটকয়নটো আপো হ'ব পাৰে বা কেতিয়াবা ডাউনো হ'ব পাৰে যেতিয়া মানুহে কিনিব বেছি তেতিয়া আপোনাৰ ৰেটটো বাঢ়ি যাব যেতিয়া মানুহে কিনা বন্ধ কৰি দিব তেতিয়া ৰেটটো কমি যাব গতিকে এইটো মানে একদম সফল ব্যৱসায় বুলিও ধৰি ল'ব নোৱাৰি আৰু বিটকয়নৰ যিটো মানে লছ হোৱাৰ যিটো চান্স আছে বা লোকচান হোৱাৰ যিটো চান্স আছে সেইটো কেনেকৈ হয় মই কৈ দিছোঁ এতিয়া বিটকয়নটো যিহেতু ইণ্টাৰনেটত ষ্ট'ৰেজ কৰি ৰখা এটা বস্তু বা আপোনাৰ একাউণ্টত বিটকয়ন একাউণ্টত ষ্ট'ৰেজ কৰি ৰখা বস্তু এইটো ক্ষেত্ৰত হেকাৰসকলে কি কৰে কাৰণ আজিকালি হেকাৰৰতো কোনো অভাৱ নহয় মানুহে হেকিঙৰ কাৰণে একদম নম্বৰ ওৱান হৈ বহি আছে হেকিং হেকাৰসকলে কি কৰে আপোনাৰ একাউণ্টটো হেক কৰি লয় হেক কৰি লোৱাৰ পিছত আপোনাৰ যিবিলাক বিটকয়ন আছে সেইবিলাক লৈ যায় সেইটো ক্ষেত্ৰত আপুনি কাকো কমপ্লেইনো কৰিব নোৱাৰে বা ক'তো মানে আপত্তি দেখুৱাব নোৱাৰে আপোনাৰটো গ'ল মানে গ'ল আপোনাৰ লছ হৈ গ'ল ইয়াৰ পিছত যিটো হৈছে কেতিয়াবা আপোনাৰ যিটো একাউণ্টত বিটকয়ন ৰাখি থৈছে যদি আপুনি ইউজাৰ নেম পাছৱৰ্ড পাহৰি যায় তেনেহ'লে আপোনাৰ বিটকয়নটো গ'ল বা কেতিয়াবা এনেকুৱাও হোৱা যে বিটকয়নৰ ৱেবছাইট যিটো সেইটো যদি ডিষ্ট্ৰয় হৈ যায় বা সেইটো নষ্ট হৈ যায় তেনেহ'লে আপোনাৰ বিটকয়নটো গ'ল মানে আপোনাৰ লছ হোৱাৰ সম্ভাৱনা বেছি গতিকে যদি বিটকয়নৰ ব্যৱসায় কৰে তেনেহ'লে আপুনি বেছি দেৰি নাৰাখিব ষ্ট'ৰেজ কৰি নাৰাখিব মানে কিনি পেলাই বেছি দিব যিমান পাৰে সেইটো মানে মোৰ হিচাপত মই কৈ আছোঁ আৰু যদি মই বিটকয়ন সম্পৰ্কে যে তথ্যটো আপুনি বুজি পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আপুনি হাঁহি থাকিব ধেমালি কৰি থাকিব কাৰণ জীৱনটো অকল দুদিনীয়া আৰু কৈ থাকিব জয় আই অসম।